শিক্ষা হৈছে আমাৰ সমাজখনৰ ভেটি যে এই সমাজখনৰ ভেটি নিৰ্মাণ কৰা বিভাগটোত মই বিশেষভাৱে প্ৰাথমিক খণ্ডটোত এবাৰ বাজেটত মই 9,389.54 কোটি টকা ধাৰ্য কৰিছোঁ উচ্চ শিক্ষা বিভাগ যি বিভাগটোৰ উদ্দেশ্য হৈছে স্কাই ইজ দ্য লিমিট আকাশ হৈছে সীমা যে এই বিভাগটোত বিভিন্ন আঁচনি চলি আছে অধ্যক্ষ মহোদয় মই এই বিত্তীয় বৰ্ষত এই বিভাগটোৰ বাবে 2,612.80 কোটি টকা ধাৰ্য কৰিছোঁ অধ্যক্ষ মহোদয় মাধ্যমিক শিক্ষা সামৰ্থ্যই যাৰ সফলতাৰ চাবিকাঠি গতিকে এই বিভাগটোতো এই বিত্তীয় বৰ্ষত অধ্যক্ষ মহোদয় সৰ্বমুঠ 5,131.51 কোটি টকা ধাৰ্য কৰিছোঁ ইয়াৰ পিছত আহিল কাৰিকৰী শিক্ষা বিভাগ এই বিভাগটোতো মই 410.17 কোটি টকা ধাৰ্য কৰিছোঁ।